নমস্কাৰ বন্ধু বান্ধৱীসকল, মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি এটা লৈ আহিছোঁ নতুন ৰেচিপি, যাৰ নাম হৈছে দৈ দিয়া পটলৰ কাৰী। আৰু আপোনালোকে আহকচোন ৰেচিপিটো চাব, কেনে পায় মোক শেষত জনাব। আৰু এয়া পটল লৈছোঁ মই, তাৰ বাবে পটলকেইটা মই এনেধৰণে কাটি লৈছোঁ। অকল মই এটা কাটি দেখুৱাম, সেইকেইটা মই অলৰেডি কাটি থৈছোঁ। এই ওপৰ ফালৰ পৰা এনেধৰণেৰে ফালি দিব, মাজেদি অকণমান কাটিব। আকৌ এইফালেও তেনেধৰণেৰে জোখ চিনটো ধৰে আগকেইটা কাটি ল'ব। মাজতো আপোনালোকে এনেধৰণে ফুটা কৰি দিব পাৰে, তেতিয়া অইলটো সোমায় আৰু মছলাখিনিও ভালদৰে সোমায়। আৰু মই এনেধৰণে এইখিনি ভালকৈ ওপৰৰ বাকলিটো চুচি ভালকৈ ধুই এনেধৰণে কাটি লৈছোঁ। এয়া তো আহকচোন, এতিয়া মই ছেকেণ্ড প্ৰচেছটো ষ্টাৰ্ট কৰোঁ। আৰু মোৰ এইখিনি কেৰাহীতে অলপমান অইল আছিলেই, তো মই বেলেগ ধৰণে অইল নল'লোঁ। আৰু এইখিনি অইলতে এতিয়া মই গৰম হোৱাৰ পিছত পটলখিনি ফ্ৰাই কৰি ল'ম। আৰু কেৰাহীখনৰ অইলখিনি মোৰ অলৰেডি গৰম হৈছে, তো মই এতিয়া ইয়াত দিম অকণমান হালধি। আপোনালোকে যদি হালধিখিনি পটলত সানি লয় তেনেহ'লে এতিয়া নিদিলেও হয়, কিন্তু মই পটলখিনি সানি লোৱা নাই, তো মই তেলখিনিতে এনেধৰণে হালধিখিনি দি দিছোঁ। মই অইলখিনি বৰ বেছি গৰম হ'বলৈও দিয়া নাই, নহ'লে হালধিখিনি আকৌ জ্বলি যাব। আৰু মই অকণমান দিম নিমখ, আৰু মই কাটি লোৱা পটলকেইটা ইয়াত দি দিম। আৰু মই এইখিনি 2 মিনিটমান মিডিয়াম ফ্লেমত গেছটো ৰাখি ফ্ৰাই কৰি ল'ম। মাজে মাজে ঠিক তেনেধৰণে লৰাই থাকিব, নহ'লে এটা ছাইডে আকৌ বেছিকৈ লাগি যাবগৈ। আৰু এয়া এনেধৰণেৰে মই ফ্ৰাই কৰি লৈছোঁ। মই বৰ বেছিকৈ ফ্ৰাই নকৰোঁ, অকণমান মুঠতে এইখিনি ওপৰৰ যিটো পটলৰ ছালটো অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি লৈছোঁ। আৰু মোৰ পটলকেইটা ফ্ৰাই কৰা হৈ গৈছে, এতিয়া মই এখন প্লেটলৈ উঠাই ল'ম। আৰু এতিয়া মই এইখিনি অইলতে দিম কেইটুকুৰামান তেজপাত, আৰু 2টা দিছোঁ লং, আৰু অকণমান দিম গোটা জিৰা, 1 চামুচৰ 4ভাগৰ এভাগ, আৰু দিম 1 চামুচৰ 4ভাগৰ এভাগ চফ, আৰু দিছোঁ 1 চামুচৰ 2ভাগৰ এভাগ ধনিয়া পাউডাৰ। আৰু এই মছলাকণ মই এতিয়া ফ্ৰাই কৰি ল'ম। আৰু মই ইয়াত দিবলৈ এটা পেষ্ট বনাই লৈছিলোঁ। ইয়াত মই দিছোঁ কেইফুটামান নহৰু, আৰু এটুকুৰা দিছোঁ আদা, আৰু এটা দিছোঁ বিলাহী, আৰু 2টা দিছোঁ পিঁয়াজ। এইখিনি মই ভালদৰে পেষ্ট বনাই লৈছোঁ, আৰু মই এইখিনি এতিয়া ইয়াতে দি দিম। এইখিনি এনেধৰণে পিচিয়েই ল'ব, যিহেতু এই গ্ৰেভিটো একেবাৰে স্মুদি হ'ব লাগিব, মানে মিহি হয়, তো এনেধৰণে পিচি ল'ব। আৰু এইখিনি মই অলপমান ফ্ৰাই কৰি ল'ম, প্ৰায় 2 মিনিটমান মিডিয়াম ফ্লেমত ফ্ৰাই কৰি ল'ম। আৰু মই এতিয়া ইয়াত দিম অকণমান হালধি, যিহেতু মই হালধি অকণমান অথনি দি লৈছিলোঁ, তো মই এতিয়া আকৌ অকণমান দিছোঁ। আপোনালোকে যদি কেতিয়াবা বনায়, যদি দিব নিবিচাৰে নিদিলেও হ'ব। আৰু মই দিম ইয়াত এতিয়া টেষ্ট অনুসৰি নিমখ। আৰু আপোনালোকে এতিয়া মই যিটো পেষ্ট বনাইছিলোঁ তাত মই জলকীয়া দিয়া নাছিলোঁ, আপোনালোকে যদি বিচাৰে তেনেহ'লে আপোনালোকে ইয়াত কেঁচা জলকীয়াও দি ল'ব পাৰে, কিন্তু মই দিয়া নাই। আৰু মই এতিয়া ইয়াত দিম কেইটামান নৰসিংহ পাত। মই নৰসিংহ পাতকেইটা প্ৰথমতে ফ্ৰাই কৰি থাকোঁতেনেই দিবলৈ পাহৰি গৈছিলোঁ, তো মই এতিয়া শেহতীয়াকৈ দিছোঁ। আৰু এয়া মছলাখিনি ভালদৰে ফ্ৰাই কৰা হৈ গৈছেগৈ।
আৰু মই এতিয়া গেছটো একেবাৰে কমাই ল'ম আৰু গেছটো ল' ফ্লেমতে ৰাখি মই এতিয়া ইয়াত দিম দৈ মই প্ৰায় 1 কাপ মানে ব্যৱহাৰ কৰিছোঁ আৰু মই এইখিনি ল' ফ্লেমতে ভালদৰে লৰাই ল'ম আৰু একেবাৰে মই এইখিনি লৰায়ে থাকিম যদি মই লৰাই নাথাকোঁ তেতিয়া দৈখিনি ফাটি যোৱা চান্স থাকে আৰু এইখিনি একেবাৰে মই মিহি হোৱালৈকে এনেধৰণেৰে লৰাই থাকিম আৰু এয়া চাওক মোৰ এইখিনি ভালদৰে মিহি হৈ গৈছে আৰু মই এতিয়া ইয়াত এড কৰিম অকণমান পানীটো আপোনালোকে যিমানটো যদি বিচাৰে তেনেধৰণে দিব পাৰে মই অকণমানহে ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি আকৌ লৰাই দি আৰু অকণমান পানী দি দিম এয়া আৰু এইখিনি মই 5 মিনিটৰ কাৰণে ল' ফ্লেমত ঢাকি ৰাখি দিম আৰু মোৰ 5 মিনিট হৈ গৈছে এইখিনি চাওক ইমান ধুনীয়া লাগিছে দেখি আৰু এতিয়া মই ইয়াত দি দিম ফ্ৰাই কৰি থোৱা পটলকেইটা আকৌ ঠিক তেনেধৰণেৰে মই এয়া 5 মিনিটৰ কাৰণে ল' ফ্লেমত ৰাখি দিম আৰু মোৰ এয়া 5 মিনিট হৈ গৈছে এতিয়া মই ইয়াত দিম অকণমান বাটাৰ আপোনালোকে বাটাৰকণ নিদিলেও হ'ব যদিহে আপোনালোকে নিবিচাৰে কিন্তু মই অকণমান দিছোঁ আৰু এইখিনি ভালদৰে অকণমান এনেকৈ লৰাই লৈছোঁ আৰু মই এতিয়া ইয়াত দিম অকণমান ৰেড চিলি পাউডাৰটো তেনেকৈ অপশ্যনেল হয় আপোনালোকে যদিহে কেঁচা জলকীয়াও দিব বিচাৰে দিব পাৰে কিন্তু মই এতিয়া অকণমান কালাৰটো ভাল হ'বৰ কাৰণে অকণ ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া দিম অকণমান কেঁচা ধনিয়া মই হাতেৰে অকণ ছিঙি লৈছিলোঁ আৰু অকণমান লৰাই দিম আৰু এয়া চাওকচোন গ্ৰেভি পটলৰ দৈ দিয়া কিমান ধুনীয়া হৈছে দেখিবলৈ আৰু খাবলৈও বৰ সোৱাদ হয় আৰু কলিকতা আৰু মহাৰাষ্ট্ৰ এইবিলাক জেগাত এনেধৰণেই পটলবিলাক বনায় আৰু এয়া চাওকচোন পটলবিলাকো ধুনীয়াকৈ সিজি গৈছেগৈ এয়া চাওক কিমান ধুনীয়া হৈছে আৰু এই ৰেচিপিটো খুব টেষ্টি আৰু আপোনালোকে ঘৰত বনাই চাবচোন আৰু বনাই কেনেকুৱা পালে আৰু মোৰ ভিডিঅ'টো চাইও কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল পালে এটা লাইক কৰিব আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই সেইসকলেও ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ ধন্যবাদ